কেতিয়াবা নীলা চাহ খাই পাইছানে? এই নীলা চাহো স্বাস্থ্যৰ পক্ষে অত্যন্ত উপকাৰী। নমস্কাৰ, প্ৰাগ নিউজ ষ্টেলৰ বিশেষ অনুষ্ঠান লাইফষ্টাইললৈ আপোনালোক সকলোকে স্বাগতম। চাহ ভাল নোপোৱা মানুহ বা চাহ খোৱাৰ অভ্যাস নথকা মানুহ খুব কমেই আছে। গাখীৰ চাহ খাই ভাল লাগিলেও বাৰে বাৰে সেই চাহ খাই থকাটো ভাল নহয়। মানুহে চাহো আজিকালি স্বাস্থ্যৰ উপকাৰিতা চাইহে খোৱা হৈছে। ৰঙা চাহ গ্ৰীণ টিৰ অভ্যাস বহুতে এতিয়া গঢ়ি তুলিছে। ইয়াৰ মাজতে আৰু এবিধ চাহ জনপ্ৰিয় হ'বলৈ আৰম্ভ কৰিছে আৰু সেইবিধ হৈছে নীলা চাহ। দেখাত খুবেই আকৰ্ষণীয় এবিধ চাহৰ উপকাৰিতাও ভিন্ন ভিন্ন। গতিকে আমি লাইফষ্টাইলৰ এই খণ্ডটিৰ জৰিয়তে আজি জানো আহক নীলা চাহৰ উপকাৰিতানো কি। প্ৰথমতে গ্ৰীণ টিৰ দৰে সমানেই উপকাৰী ব্লু টি বা নীলা চাহ। ইয়াত এণ্টি অক্সিডেণ্টেৰে সমৃদ্ধ আৰু ই শৰীৰৰ ৰোগ প্ৰতিৰোধ ক্ষমতা বৃদ্ধি কৰে। দ্বিতীয়তে ডাই ইউৰেটিক হোৱাৰ বাবে ইউৰিনেশ্যনত সহায় কৰে নীলা চাহে। আকৌ ইয়াত থকা চাইক্লৰাইডৰ এণ্টি এইছ আই ভি এণ্টি টিউমাৰ গুণো আছে। নীলা চাহে ঠাণ্ডা লগাৰ সমস্যাও দূৰ কৰাত সহায় কৰে। লগতে ডায়েবেটিছ ৰোগীৰ বাবে এই নীলা চাহ বিশেষভাৱে উপকাৰী। নীলা চাহ ছাল আৰু চুলিৰ বাবেও বিশেষ উপকাৰী। এণ্টি গ্লাইচেটিন গুণৰ বাবে ছালৰ পক্ষে খুব ভাল। এন্থোচায়ানিন থকাৰ বাবে চুলি সৰাৰ সমস্যাটো নীলা চাহে সহায় কৰে। নিয়মিত এই চাহ পান কৰিলে হতাশা মুক্তিৰো মুহূৰ্ত। ডিমেনচিয়া ৰোগীৰ বাবে এই চাহ বিশেষভাৱে উপকাৰী। কেঞ্চাৰৰ সম্ভাৱনা কমোৱাটো নীলা চাহে সহায় কৰে। নীলা চাহৰ এণ্টি অক্সিডেণ্ট গুণেও হজমতো সহায় কৰে। দিনত একাপ অপৰাজিতাৰ চাহ খাই গোটেই দিনৰ ক্লান্তি দূৰ কৰিব পাৰি। পিছে এই নীলা চাহ কেনেকৈ বনাব? একাপ অপৰাজিতা নীলা চাহ বনাবলৈ হ'লে 4-5 শুকান নীলা অপৰাজিতা ফুলৰ পাপৰি ল'ব লাগিব। গৰম পানীত সেই শুকান পাপৰি দি 5-7 মিনিট বইল কৰিব লাগিব। চাহৰ ৰং ধীৰে ধীৰে নীলা হ'বলৈ আৰম্ভ কৰিলে কাপত ঢালি দিব লাগে। বিচাৰিলে চেনি আৰু নেমুৰ ৰসো মিলাব পাৰে। অৱশ্যে নেমুৰ ৰস দিলে নীলা ৰঙৰ সলনি বেঙুনীয়া হৈ পৰে। আৰু স্বাদ বঢ়াবলৈ হ'লে চাহৰ সৈতে লং, ডালচেনি, ইলাচিও মিহলাব পাৰি। গতিকে আপুনি যদি সুস্থ স্বাস্থ্যৰ গৰাকী হ'ব বিচাৰে তেনেহ'লে আজিৰে পৰা গ্ৰহণ কৰা আৰম্ভ কৰক নীলা চাহ, কাৰণ ই আপোনাৰ স্বাস্থ্যৰ বাবেও অত্যন্ত উপকাৰী।